Hello everyone, welcome back to my YouTube channel. আর আশা করি আপনালোক সকলোৱে বহুত বেছি ভালে আছে আৰু সুস্থ হবলে আছে। যে মই তো আজি মই কোনো ব্লগ ভিডিও লৈ অহা নাই, মই আজি লৈ আছো এটি ৰিভিউ ভিডিও। বহুতে কামত আহিব পৰা হেল্পফুল বস্তু এটা ৰিভিউ ভিডিও লৈ আহিছো, যিটো নেকি যিবিলাক হোমছ আছে, যিসকলৰ সৰু ল'ৰা ছোৱালী আছে তেওঁলোকৰ লাইফ বহুত বেছি ইজি কৰি দিব। যেনেকৈ মোৰ কৈছে, মই বহুতে বেছি ভাল পাইছোঁ এইটো ইউজ কৰি। তো সেইকাৰণে ভাবিছোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, যিসকলৰ সৰু ল'ৰা ছোৱালী আছে তেওঁলোকৰ নিশ্চয় কামত আহিব। তেনেহ'লে বলক চাই ল'ব ইমান উপকাৰী বস্তুটো নো কি। যেতিয়া ঠাণ্ডা দিন থাকিব নহয় তেতিয়া আপোনালোকে বেবী ড্ৰাই শ্বেম্পুটো একেবাৰে ওপৰত একো নিদিয়াকৈয়ে ইউজ কৰিব পাৰিব, গৰম লাগে যিহেতু অলপ। কিন্তু এতিয়া গৰমৰ দিন যে অলপ ওপৰত যদি কটন কিবা দি দিয়া যায় তেনেহ'লে আৰাম পাব, তেনেহ'লে অলপ গৰমে লাগে। মই এইচব কটন কাপোৰ এটা ওপৰত পাৰি দিওঁ, কিন্তু ঠাণ্ডা দিনত বহুত কমফৰ্টেবল হ'ব। ঠাণ্ডা দিনত এইটো একো দিব নালাগে ওপৰত, এনেকৈ পাৰি দিলে সিহঁতক গৰম লাগিব। আৰু দুটা হ'লে বেছি ভাল, এটাত দুবাৰমান এটাত চুচু কৰিব পাৰিব, দুবাৰমান কৰিলে উঠাই লৈ আৰু এটা দিব পাৰিব, গোটেই চলি যাব। আৰু দুটা হ'লে এটা হ'লে সেই উঠিব লাগে, অলপ মুচিব লাগে এনেকুৱা, সেইকাৰণে দুটা হ'লে বেছি ভাল হয়। এইটো হ'ল বেবী ড্ৰাই শ্বীট, বেবী বেড প্ৰটেক্টৰ, এনেকুৱা এইটো আৰু ৱাটাৰ প্ৰুফ হয় ইফালে, আৰু ইফালে অলপ চফ্ট স্পঞ্জ টাইপৰ। এতিয়া বহুতো মানুহ আছে যিসকলে যিটো প্লাষ্টিকৰ বেড প্ৰটেক্টৰ হয় সেইটো ইউজ কৰে, সেইটো ইউজ কৰি মই একেবাৰে কমফৰ্টেবল নহয়, মই একেবাৰে কমফৰ্ট নাপাওঁ। মই আৰিছক ইমান দিনে ডাইপাৰ চেট পিন্ধাইছিলোঁ, কিন্তু ইমান গৰম পৰিছে নহয়, ডাইপাৰ্ছ পিন্ধাবলৈ কিবা মোৰ মনটো বেয়া লাগি যায় থাকে, আৰু ইমান গৰমত চেপা লাগি থাকে এনেকুৱা বস্তু। সেইকাৰণে মই ভাবিলোঁ ড্ৰাই শ্বীট এটাকে অৰ্ডাৰ কৰোঁ নেকি, বহুত দিনৰ পৰা ভাবি আছিলোঁ, কিন্তু মই মেইনটেইন কৰিব পাৰিম নে নোৱাৰিম সেইকাৰণে লোৱা নাছিলোঁ, আৰু কেনেকুৱা বা হয় এবজৰ্পশ্যন কেনেকুৱা হয় নাজানো সেইকাৰণে লোৱা নাছিলোঁ। ফাইনেলি ভাবিলোঁ নাই, ইমান গৰমত মই ল'ৰাটোক আৰু ডাইপাৰ্ছ পিন্ধাই কষ্ট নিদিওঁ, এতিয়া অৰ্ডাৰ কৰি দেখা যাওক কি হয়। সেইকাৰণে মই অৰ্ডাৰ কৰিছিলোঁ মেছ'ৰ পৰা লৈছোঁ মই এইটো, আৰু এইটো হ'ল 294 আৰু মিডিয়াম চাইজৰ হয়। স্মল নিউ বৰ্ণ যদি থাকে তেনেহ'লে স্মল চাইজৰটো ল'ব পাৰে আপোনালোকে, আৰু যদি ধৰক আইছৰ ধৰক এতিয়া দুবছৰ হ'লেই আৰু 20 মান্থছ চলি আছে তাৰ, এইটো তাৰ কাৰণে পাৰফেক্ট হৈছে। অলপ ইফাল সিফাল কৰি থাকে যিহেতুকে ইমান ডাঙৰ, বহুত ডাঙৰ এম চাইজৰ হয় এইটো। আৰু এতিয়া আহোঁ মই মেইন কথালৈ, ইয়াৰ এবজৰ্পশ্যন কেনেকুৱা কেনেকুৱা ইয়াৰ এবজৰ্পশ্যন, ধৰক প্লাষ্টিকৰ যিবিলাক বেড প্ৰটেক্টৰ থাকে সেইবিলাকৰ তুলনাত ভাল, কিন্তু ইমানো বেছি এবজৰ্ব নকৰে। আৰু সেইটো ডাঙৰ হৈছে অৱশ্যে, সেই অলপ তাৰ পেচাব যিখিনি আছে তাৰ কোৱান্টিটি বেছি হয়, সেইকাৰণে এবজৰ্ব নকৰে, আৰু নকৰিবই এবজৰ্ব বেছি নকৰে। কিন্তু এটা প্লাছ পইণ্ট আছে, মই কৈ আছোঁ সেইটো কি, মই ৰাতি ইউজ কৰোঁ যেতিয়া তেতিয়া এনেকৈ পাৰি ইয়াৰ ডাইৰেক্ট ইয়াৰ ওপৰতে নোহোৱা, মই আৰিছ ইয়াৰ ওপৰত কটন এনেকুৱা থাকে, এইবিলাক সকলোৱে চিলায় কটন কাপোৰেদি সৰু ল'ৰা ছোৱালীৰ কাৰণে, মই ওপৰত এইটো তাক দি দিওঁ ওপৰত, যিহেতু গৰম বহুত এইটো অলপ চফ্ট উল টাইপৰ স্পঞ্জ টাইপৰ হয়, গৰম লাগিব, সেইকাৰণে মই ওপৰত এইটো কটন দি দিওঁ, আৰু যেতিয়া সেই কৰে পেচাব কৰে এইটো উঠাই দিওঁ, গোটেই ৰাতি চলি যায় মোৰ এটাতে, গোটেই ৰাতি চলি যায়। দুটা হ'লে ভাল, কিন্তু কি কৰিব লাগে যেতিয়া মই এটা চেঞ্জ কৰি আৰু এটা দিব লাগে তেতিয়া কি হয় মই দেখাই দিছোঁ, মই পানী অলপ ঢালি দেখাই দিছোঁ, চাওক দেখা নাযাব, পানী দেখা নাযায়, ইয়াতে পানী দিছোঁ, এই আছে ভিজা। কি কৰিব লাগে, কটন কাপোৰ এটা ল'ব লাগে আৰু অলপ ডেপ কৰি এনেকে
এনেকে ডেপ কৰি একদম পিয়ৰ কটন কাপোৰ হ'ব লাগিব আৰু একদম পাতল হ'ব লাগিব তেনেহ'লে সেই পানীটো এবজৰ্ব কৰিব পাৰিব এনেকৈ মচি ল'ব মচি লৈ আপুনি কোনো কথা নাই এতিয়া চাওক সিজা সিজা একোৱে নাই আৰু কোনো কথা নাই ওপৰত আৰু এটা পাৰি দিব আৰু গোটেই ৰাতি চলি যাব এনেকুৱা আৰু যাৰ যাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে নিউবৰ্ণ আছে ধৰক টডলাৰ এনেকুৱা আছে লৈ ল'ব পাৰে বহুতে হেল্পফুল হয় আমাৰ মাকবিলাকৰ কাৰণে বহুতে হেল্পফুল হয় আৰু ইমান গৰমত ল'ৰা ছোৱালীক ডাইপাৰ পিন্ধাবলৈও ভাল নালাগে মনটো গৰম লাগি থাকে নেকি এনেকুৱা এইটো পিছফালে এনেকুৱা একেবাৰে ৱাটাৰ প্ৰুফ হয় অলপ লিক কৰাৰ চান্স নাথাকে মই এইটো সদায় সদায় ধুই দিওঁ আৰু ৰ'দত শুকাই লওঁ আৰু ধুওঁতে বেছি মোহাৰিব নালাগে আৰু মোহাৰিলে এইটো ফাটি যোৱাৰ চান্স থাকে অলপ সেইকাৰণে মই আৰু এটা অৰ্ডাৰ কৰিম বুলি ভাবি আছোঁ কাৰণ এটা হ'লে অলপ প্ৰব্লেম হয় দুটা হ'লে ধৰক কোনো প্ৰব্লেম নাই গোটেই ৰাতি চলি যাব দিনো চলি যাব এনেকুৱা হ'ব আৰু আৰু এটা অৰ্ডাৰ কৰিম বুলি ভাবি আছোঁ আৰু যদি ল'ৰা ছোৱালী দুবছৰমান হৈ আছে আৰু সেনেকুৱা হ'লে আৰু মিডিয়াম চাইজৰ ল'ব নিবনৰ কাৰণে আপোনালোকে যিটো স্মল চাইজ সেইটো ল'ব পাৰে তো আজি এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰি দিব আৰু যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ